ঘটনাটো কেনেকৈ হ'ল কি ক'ব পাৰিব নেকি ঘটনাটো কেনেকৈ হ'ল মই নাজানো বাৰু অঁ এনেই আপুনি নাহি পাওঁতে মই দেখিছোঁ ইয়াত মোৰ মানুহ কৈ বুলি কৈছে অঁ আহি পেলাই চাব কি হ'ল চাব দেখোন এই যে তহঁতৰ দলি আছে অঁ তহঁতৰ দলি বোলে মই সোমাই যাওঁ নাই মানুহটো অঁ কেনেকৈ নাই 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 পুলিচে ধৰিব অঁ মানে ধৰা পাতে চাওঁ হৈ আছে কাপোৰ চাপোৰ কৰি আহিলোঁ আহি হৈ আছোঁ সব গোটেই মানুহখিনি গুচি খালে গুচি খোৱাৰ পিছত আহিল মুনু আহিল মুনে মাতিলে মুনুৰ লগত গৈ পেলাই উঠাই লৈ আহিছিলোঁ মানে মাছ মাৰিব আহিছিলে নেকি মাছ মাৰিছিলে অঁ ডাঙৰ মাছত লাগিল চাগে মানুহে চানুহে তাক পলটাই লৈ গুচি গলে বহুত দ খৰালি তিনিটা মেচিনৰ চেষ্টা হ'ল।